নমস্কাৰ সকলোকে স্বাগতম জনাই ষ্টুডিঅত মই জাহ্নবী বিজেপি চৰকাৰৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰি এতিয়া উত্তাল হৈ পৰিছে লক্ষীমপুৰৰ ৰাজপথ লক্ষীমপুৰৰ ৰাজপথত হহ চালকে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আইন বিৰুদ্ধে আইনৰ বিৰুদ্ধে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে চালকসকলে বিজেপি চৰকাৰ গো বেক মোদী চৰকাৰ গো বেক ধ্বনিৰে উত্তাল কৰি তুলিছে এতিয়া লক্ষীমপুৰৰ ৰাজপথ লৈ সবিশেষ মোদী চৰকাৰ গো বেক ধ্বনিৰে উত্তাল হৈ পৰিছে লক্ষীমপুৰ সরকার বিরোধী স্লোগানে উত্তাল হয়ে পড়েছে এটা লক্ষিমপুরের রাজপথ বিজেপি সরকার গো ব্যাক ধ্বনিরে পুনর উত্তাল করে তুলিছে পরিস্থিতি আমার দাবি মানিব লাগিব বলে এটা স্লোগান দিছে কল চালকে যেহেতু আইন যি আইন প্রণয়ন করা হয়েছিল আর হিট এন্ড রান আইনের বিরুদ্ধে যেহেতু আজি রাজ্যের প্রান্তে প্রান্তে প্রতিবাদ অব্যাহত আছে আর রাতেপরাই যেহেতু আজি প্রতিবাদ অব্যাহত আছে সকলবুর যেহেতু আজি সমগ্র যেহেতু এক প্রকার স্তব্ধ হয়ে পড়া দেখি পাওয়া গেছে কি উজনি কি নামনি সকলবুর এক প্রকার স্তব্ধ হয়ে পড়া দেখি পাঁচ বজার পরে যে প্রতিবাদ সরকারে যে মটর বেরিকুল এক্ট 143 জনক সাংসদ বহিষ্কৃত করে একলোকে মনে মনে গয় একলোকে কোনো বিতর্কর বাট নোলাক আজি বা গোটে ভারতবর্ষর যে গাড়ি চলা চালকসলের বিরুদ্ধে যে কলা আইন প্রবর্তন করলে এই আইনকন অতি আমি নিন্দনীয়ভাবে ঘৃণা করছো এই আইনকন আপনাদের সমগ্র জানে সমগ্র রাইজে জানা উচিত যে এই আইনকন কোনোবাই ট্রাক চালক বা কোনোবাই বাস চালক প্রফেশনাল বাস চালকলের কারণে নয় প্রতিগী ভারতীয় জনগণের কারণে আমি একো একোখন গাড়ি চলাম মই নিজেও এখন গাড়ি চলাম মই নিজেও এখন বাইক চলাম ইন্টেনশনেলি কোনোবাই এক্সিডেন্ট করো বলে নকরে কোথায় আপনাদের জানোসুন কোথায় মই গাড়ি এখন চলাই যাওতে ইন্টেনশনেলি কোথায় যদি আকস্মিকভাবে যদি দুর্ঘটনা হয় এই ড্রাইভারজন যদি তারপর কেতিয়া পলায় যেতিয়া এই পাবলিক ধুলায়ের পর বাঁচিবর কারণে পলায় নয় জানো এই ড্রাইভারজন যদি পলায় একলোকর কি অবস্থা হব 8 বছর জেল আর 8 লাখ টাকা পায়। আপনাদের ভাবি চাও যে হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আপনি এবার নিজকে নিজে এবার ভাবি চাও নরেন্দ্র মোদী ডাঙরিয়া এবার ভাবি চাও যে ড্রাইভারসকলে মাহেকত কোথায় 7,000 টাকা বাস চলাব দরমা লয় কোথায় 20,000 টাকা চলাব কোথায় ট্রাক চলাব কোনোবাই ট্রেক্টর চলাব আমি নিজে এখন বাহন চলাও আপনাদের চাওকচোন বাৰু আমি 7 লাখ টাকা ভরি আকো 8 বছর জেল ঘ
ঘৰৰ পৰিয়ালৰ কথা কি চিন্তা হ'ব পাৰে আমি পজিটিভলি ভাবিছো হয় কিছমান নেগেটিভলি আছে কিছমান ইনটেনশনলি কিছমান বহু মানে গাড়ী দুৰ্ঘটনা কৰি মাৰো মাৰো মাৰে আমি এটো কবলৈ নাযাওঁ কিন্তু আমাৰ গোটেই সমগ্ৰ ভাৰতবৰ্ষৰ জনগণৰ চালকৰ প্ৰতি ইমান এই বিজেপি চৰকাৰখনে তীব্ৰ আক্ৰোশমূলক নীতি কিয় আমি এই মটৰ ভেহিকল এক্ট এই আইনখন প্ৰত্যাহাৰ কৰিবলৈ আমি দাবী জনাইছোঁ আৰু গোটেই ভাৰতবৰ্ষৰ লগতে গোটেই অসমজুৰে আজি মটৰ শ্ৰমিক আৰু বাছ চালক বা ড্ৰাইভাৰসকলে আজি 48 ঘণ্টা সম্পাদ্য বন্ধ একেলোকে কোনো শান্তিপ্ৰিয়ভাৱে পৰিলক্ষিত হৈছে গতিকে এই আন্দোলনৰ প্ৰতি চৰকাৰে সেইবোৰ মানিবই লাগিব সিদ্ধান্ত হয় নাই কাৰণ এই আন্দোলন যুক্তিপূৰ্ণ আন্দোলন এই আন্দোলনৰ প্ৰতি আজি আমি সাধাৰণ জনতা হিচাপে পূৰ্ণ সমৰ্থন জনাইছোঁ গতিকে বিজেপি চৰকাৰক সকীয়াই দিছো এই কলা আইনখন বাতিল কৰিবই লাগিব কাৰণ এই এক অত্যন্ত জনগণৰ কাৰণে অতি ভয়ংকৰ আৰু অতি বিপদজনক কাৰণ আপোনালোকে হিতে নানি ল এই ল যিটো ল এই লটো একদম অত্যন্ত ভয়ানক আৰু পূৰ্বৰ দৰে ৰখাটো আমি বাহাল ৰখাটো বিচাৰিছো বা এই আইনখন সম্পূৰ্ণ বিৰোধী সাংসদৰ ইয়ে পুনৰ সাংসদৰ মজিয়াত ইয়াত বিবেচনা কৰি বিতৰ্কৰ জৰিয়তে এই আইনখন পূৰা সংশোধন কৰিবলৈ আমি দাবী জনাইছো আৰু ইয়াৰ ওপৰতে 48 ঘণ্টা বন্ধ সৰ্বাত্মক বন্ধৰ কাৰণে আজি কি কি অৱস্থা হৈছে হিমন্ত বিশ্ব শৰ্মা জনা উচিত আমি যোৱাকালি তেল নাই গোটেই তেলৰ অইল টেংকাৰৰ ড্ৰাইভাৰসকলে আজি একেলোকে তেল চলাচল বন্ধ কৰি দিছে আজিৰ পৰা কাইলৈ পৰা ৰন্ধন গেছৰ নাটনি হ'ব আলু পিঁয়াজৰ নাটনি হ'ব খাদ্য সামগ্ৰীৰ নাটনি হ'ব কি এটা পৰিস্থিতি হ'বলৈ গৈ আছে এবাৰ বিজেপি চৰকাৰে জনা উচিত এনেধৰণে যদি বন্ধ হয় তেতিয়াহ'লে অসমৰ জনগণ ভাৰতবৰ্ষৰ জনগণ আজি এটা সচল এটা পৰিৱেশ সৃষ্টি হোৱাৰ দিশত গতিকে আমি বিজেপি চৰকাৰক বাৰে বাৰে সকীয়াই দিছো এই আন্দোলনৰ প্ৰতি আপোনালোকে নিজৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি এই কলা আইন প্ৰত্যাহাৰ কৰিবলৈ আমি দাবী জনাইছো চৰকাৰে যি মটৰ ভেহিকল এক্ট 143 জনকৈ সাংসদক বহিষ্কৃত কৰে একেলোকে মনে মনে গৈ একেলোকে কোনো বিতৰ্কৰ বাট নোলোৱাকৈ আজি অসমৰ বা গোটেই ভাৰতবৰ্ষৰ যি গাড়ী চলোৱা চালকসকলৰ বিৰুদ্ধে যি কলা আইন প্ৰৱৰ্তন কৰিলে এই আইনখন অতি আমি নিন্দনীয়ভাৱে ঘৃণা কৰিছোঁ এই আইনখন আপোনালোকে সমগ্ৰ জানেই সমগ্ৰ ৰাইজে জনা উচিত যে এই আইনখন কোনোবাই ট্ৰাক চালক বা কোনোবাই বাছ চালক প্ৰফেচনেল বাছ চালকসকলৰ কাৰণে নহয় প্ৰতিগৰাকী ভাৰতীয় জনগণৰ কাৰণে আমি একো একোখন গাড়ী চলাওঁ মই নিজেও এখন গাড়ী চলাওঁ মই নিজেও এখন বাইক চলাওঁ ইণ্টেনশ্যনেলি কোনোবাই এক্সিডেণ্ট কৰোঁ বুলি নকৰে ক'ৰবাত আপোনালোকে জানকচোন ক'ৰবাত মই গাড়ী এখন চলাই যাওঁতে ইণ্টেনশ্যনেলি ক'ৰবাত যদি আকস্মিকভাৱে যদি দুৰ্ঘটনা হয় এই ড্ৰাইভাৰজন যদি তাৰ পৰা কেতিয়া পলায় যেতিয়া এই পাব্লিক ধূলাইৰ পৰা বাচিবৰ কাৰণে পলায় নহয় জানো এই ড্ৰাইভাৰজন যদি পলায় একেলোকৰ কি অৱস্থা হ'ব 8 বছৰ জেল আৰু 7 লাখ টকা পাইন আপোনালোকে ভাবি চাওক
যে হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আপনি এবার নিজকে নিজে এবার ভাবি চক, নরেন্দ্র মোদী ডাঙরিয়া এবার ভাবি চক, যে ড্রাইভার সকলে মাহেকত কোবাত 7000 টাকা বাস চলাবো, দরমা লয় কোবাত 20000 টাকা চলাবো, কোবাত ট্রাক চলাবো, কোনবা ট্রাক্টর চলাবো, আমি নিজে এখন বাহন চলাও, আপনাদের সাহসন বারো আমি 7 লাখ টাকা বড়ি আকো 8 বছর জেল, ঘর পরিয়ালর কথা কি চিন্তা হব পারে? আমি পজিটিভলি ভাবিছো, হয় কিছুমান নেগেটিভলি আছে, কিছুমান ইন্টেনশনলি কিছুমান বহু মানুহে গাড়ী দুর্ঘটনা কৰি মাৰো মাৰো মাৰে, আমি এইটো কবলৈ নাযাওঁ, কিন্তু আমাৰ গোটেই সমগ্ৰ ভাৰতবৰ্ষৰ জনগণৰ চালকৰ প্ৰতি ইমান এই বিজেপি চৰকাৰখনে তীব্ৰ আক্ৰোশমূলক নীতি কিয়? আমি এই মটৰ ভেহিকল এক্ট এই আইনখন প্ৰত্যাহাৰ কৰিবলৈ আমি দাবী জনাইছোঁ, আৰু গোটেই ভাৰতবৰ্ষৰ লগতে গোটেই অসমজুৰে আজি মটৰ শ্ৰমিক আৰু বাছ চালক বা ড্ৰাইভাৰসকলে আজি 48 ঘণ্টা সৰ্বাত্মক বন্ধ, একেলোকে কোনো শান্তিপ্ৰিয়ভাৱে বিজেপি চৰকাৰক অখিয়াই দিছো এই কলা আইনখন বাতিল কৰিবই লাগিব, কাৰণ এই এক অত্যন্ত জনগণৰ কাৰণে অতি ভয়ংকৰ আৰু অতি বিপদজনক, কাৰণ আপোনালোকে হিতে নানে ল বিবেচনা কৰি বিতৰ্কৰ জৰিয়তে এই আইনখন পুৰা সংশোধন কৰিবলৈ আমি দাবী জনাইছো, আৰু ইয়াৰ প্ৰতি 48 ঘণ্টা বৰ্ণে সৰ্বাত্মক বন্ধৰ কাৰণে আজি কি কি অৱস্থা হৈছে হিমন্ত বিশ্ব শৰ্মা জনা উচিত। আমি যোৱাকালি তেল নাই, গোটেই তেলৰ অইল টেংকাৰৰ ড্ৰাইভাৰসকলে আজি একেলগে তেল চলাচল বন্ধ কৰি দিছে, আজিৰ পৰা কাইলৈ পৰা ৰন্ধন গেছৰ নাটনি হ'ব, আলু পিঁয়াজৰ নাটনি হ'ব, খাদ্য সামগ্ৰীৰ নাটনি হ'ব, কি এটা পৰিস্থিতি হ'বলৈ গৈ আছে এবাৰ বিজেপি চৰকাৰে জনা উচিত। এনেধৰণে যদি বন্ধ হয় তেতিয়াহ'লে অসমৰ জনগণ ভাৰতবৰ্ষৰ জনগণ আজি এটা সচল এটা পৰিৱেশ সৃষ্টি হোৱাৰ দিশত, গতিকে আমি বিজেপি চৰকাৰক বাৰে বাৰে অকিয়াই দিছো এই আন্দোলনৰ প্ৰতি আপোনালোকে নিজৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি এই কলা আইন প্ৰত্যাহাৰ কৰিবলৈ আমি দাবী জনাইছো। মোদী চৰকাৰ